ঠিং সমষ্টিৰ প্ৰাক্তন বিধায়ক তথা শিক্ষাবিদ ডক্টৰ ইদ্ৰিছ আলীৰ দেহাৱসান। উচ্চ ৰক্তচাপজনিত কাৰণত অসুস্থ হৈ গুৱাহাটী জি এন আৰ চি হস্পিটেলত চিকিৎসাধীন অৱস্থাত আছিল। ডক্টৰ ইদ্ৰিছ আলীয়ে ৰাজনীতি বিজ্ঞান বিষয়ত মৰিগাঁও কলেজত প্ৰায় 20 বছৰ অধ্যাপনা কৰাৰ পাছত 2001 চনত 83 নং বিধানসভা সমষ্টিৰ পৰা কংগ্ৰেছৰ দলৰ হৈ বিধানসভালৈ নিৰ্বাচিত হৈছিল। আগন্তুক 2021ৰ বাবেও তেওঁ ঢিং সমষ্টিৰ পৰা কংগ্ৰেছ দলৰ প্ৰাৰ্থিত্ব প্ৰত্যাশী আছিল। ঢিঙৰ পৰা সাইফুল ইছলামৰ ৰিপৰ্ট, দৈনিক টাইমছ।